অবহেষত জালত পৰিল বিয়াঘৰৰ গহনা চোৰ। মহানগৰীৰ মঠঘৰিয়াৰ বিবাহ ভৱনৰ চোৰক নুনমাটি আৰক্ষীয়ে কৰিলে গ্ৰেপ্তাৰ। চিচিটিভিৰ ফুটেজত বন্দী হৈছিল চোৰটোৰ সমস্ত কাণ্ড কাৰখানা। চাওক বৰযাত্ৰীৰ সৈতে একেলগে আহি ফিট ফাট হাজত সোমোৱা এই চোৰক, যি সময়ত দৰাঘৰৰ সকলো আপ্যায়নত ব্যস্ত আছিল সেই সময়ত এই VIP চোৰে বিয়াৰ ভোজ খাই তুলি লৈ গৈছিল গহনা আৰু পাটৰ কাপোৰৰ বেগ। নিশা প্ৰায় 12 বজাত কাম কাজ কৰাৰ চলেৰে দৰা আৰু কইনা উভয় পক্ষৰ চকুৰ সন্মুখতে সোণ আৰু পাটৰ কাপোৰ ভৰ্তি কলা ৰঙৰ ট্ৰলিটোলৈ এইদৰে উধাও হৈছিল চোৰটো। পিছে বিবাহ ভৱনৰ CCTVৰ এই ফুটেজেই আৰক্ষীক কৰিলে সহায়। এই ফুটেজ চাই নুনমাটি আৰক্ষীয়ে নুনমাটিৰ মজিদ গলিৰ পৰা গ্ৰেপ্তাৰ কৰিলে চোৰটো। আৰক্ষীৰ মতে বহুকেইটা গাড়ী চুৰিকাণ্ডৰ সৈতে জড়িত এই মহাশয়। ইয়াতে ল'ৰা কাম কৰে কিবা ফাইনেন্সত কিবা আৰু থাকে, ইয়াতে ওচৰতে থাকে। কি নাম? নামটো আপোনাৰ গোপাল বৰা। বস্তুকেইটা পালোঁ, গোটেইখিনি পোৱা নাই, অলপ আৰু কিবা চাগে বেচিছে নেকি, আৰু পাব লগা আছে বস্তুকেইটা। আমিতো চিনিয়ে নাপাওঁ। আমি ভাবিলোঁ সি তাতে আহি মানে আমাৰ এনেকুৱা বহি আছিলে, আমাৰ ফেমিলিৰ মাজত যেনেকুৱা আমাৰে মানুহ, ঠিক আছে, কইনা আমাৰ মানুহ ভাবিলে কইনাৰ ফালে দি আহিছে, কইনাৰ মানুহ ভাবিছে কি আমাৰ ফালে দি গৈছে, কিন্তু কাকা এই আনইনভাইটেড পাৰ্চন আছিলে তাতে। ইফালে এই চুৰিকাণ্ডত বিবাহ মণ্ডপটোৰ একো খুঁত নাই বুলি দাবী বিবাহ ভৱনৰ স্বত্বাধিকাৰীৰ তেওঁ দাবী। দৰা কইনা উভয় পক্ষ সচেতন নথকাৰ ফলতে সংঘটিত হবলৈ পাৰে এই চুৰিকাৰ্য। যিজনে চোৰ আহিছিল তেওঁ মানে ইয়ালে আহোঁতে তেওঁলোকে বৰযাত্ৰী বা তেওঁলোকৰ ধৰক ঘৰুৱা অতিথিৰ ভেষত আহিছিল, আৰু তেওঁ যিটো চুৰি কাৰ্য হৈছে একচুৱেলি কোনো ৰুমৰ পৰা হোৱা নাই। চুৰি কাৰ্যটো হৈছে আমাৰ একদম মণ্ডপৰ মাজৰ কাষৰ পৰা, যেনেকে এইখিনি মই বহিছো এইখিনি জেগাৰ পৰা তেওঁ ধুনীয়াকে বাকচটো এজন ঘৰুৱা মানুহে লৈ যোৱাৰ দৰে লৈ পেলাই গুচি গৈছে। তেওঁ একদম লগৰ পৰা লৈ গৈছে, তেতিয়া আমাৰ মানুহ তেওঁ সন্দেহ কৰাৰ কোনো অৱকাশ নাথাকে। যিহেতু আনহাতে বিবাহস্থলীত চোৰৰ কাণ্ডই বিয়াৰ আনন্দ লাঘৱ কৰিছিল যদিও হেৰুৱা সোণ পুনৰ উভতাই পাই স্বস্তিৰ নিশ্বাস কাঢ়িছে বিয়াঘৰীয়াৰো। উল্লেখযোগ্য যে 16 ফেব্ৰুৱাৰীত মঠঘৰীয়াৰ এই বিবাহ মণ্ডপটোত উজান বজাৰৰ এজন যুৱকে বিবাহ কাৰ্য সম্পন্ন কৰিবলৈ যাওঁতেই ঘটিছিল চুৰিকাণ্ডটো। নুনমাটিৰ পৰা অজয় বৰ্মন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।